মোক আগতে এদিন মাতিছিলে, তেতিয়া মই আমাৰ ইয়ালে মন্ত্ৰী বিমল বৰা ডাঙৰী আহিছিলে কাৰণে মই সেই সময়ত থাকিব নোৱাৰিলো। যোৱাকালিও মই খবৰ দিছিলোঁ যে মন্ত্ৰী মহোদয়ে 5 আৰু 6 তাৰিখ দুদিন যদি নাজিৰাত কাৰ্যসূচী লয় মই উপস্থিত থাকিব নোৱাৰিম, কিন্তু মন্ত্ৰী মহোদয়ে কাইলৈ আমাৰ ইয়াত উপস্থিত নাথাকে, আজিয়ে গোটেইখিনি কাম কৰিলে। মোৰ সমষ্টিৰ কেইখনমান বিদ্যালয় নতুনকৈ আমি পুঁজি পাইছোঁ, সেই গতিকে মই আজি ফ্ৰী হৈ গ'লোঁ। মই এতিয়া চি আই ডিয়ে মতামতে অহাকাইলৈ গুৱাহাটীত হাজিৰ হ'ম ৰাতিপুৱা 11 বজাত। মোক আগতে এদিন মাতিছিলে, তেতিয়া মই আমাৰ ইয়ালৈ মন্ত্ৰী বিমল বৰা ডাঙৰী আহিছিলে কাৰণে মই সেই সময়ত থাকিব নোৱাৰিলোঁ। যোৱাকালিও মই খবৰ দিছিলোঁ যে মন্ত্ৰী মহোদয়ে 5 আৰু 6 তাৰিখ দুদিন যদি নাজিৰাত কাৰ্যসূচী লয় মই উপস্থিত থাকিব নোৱাৰিম, কিন্তু মন্ত্ৰী মহোদয়ে কাইলৈ আমাৰ ইয়াত উপস্থিত নাথাকে, আজিয়ে গোটেইখিনি কাম কৰিলে। মোৰ সমষ্টিৰ কেইখনমান বিদ্যালয় নতুনকৈ আমি পুঁজি পাইছোঁ, সেই গতিকে মই আজি ফ্ৰী হৈ গ'লোঁ। মই এতিয়া চি আই ডিয়ে মতামতে অহাকাইলৈ গুৱাহাটীত হাজিৰ হ'ম ৰাতিপুৱা 11 বজাত।